ৰাম চৰি লম চৰি লিটা সংগ্ৰণ বৰ্ণেৰে বৰ্ণবে ৰাম চৰি লাগৰাকী বিশেষ ব্যক্তি নাম কৈলাশ নাথ বাক্সা জিলাৰ পলাশগুৰিৰ এই ব্যক্তিগৰাকী সম্প্ৰতি এক বিশেষ প্ৰতিভা দেখুৱাবলৈ সক্ষম হৈছে লোকসংগীতৰ সাধক এই কৈলাশ নাথে বিগত কেইবাবছৰ ধৰি লোকসংগীতৰ লগত জড়িত হৈ আছে বিশেষকৈ শেহতীয়াভাৱে তেওঁ লোকসংগীতৰ লগত অৰ্থাৎ লোকগীতৰ লগত তিনিটাকৈ বাদ্য সংগত কৰি নিজৰ প্ৰতিভাৰ পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছে মোৰ লগত এইগৰাকী ব্যক্তি কৈলাশ নাথ আছে তেখেতে কিছু বাদ্য সংগত কৰিব আপুনি অকণমান বাদ্য সংগত কৰি দেখুৱাওকচোন তেখেতে একেলগে তিনিটা বাদ্য সংগত কৰিব দতৰাৰ লগতে তবলা আৰু তবলাৰ লগত জোনকা এই তিনিটা বাদ্য সংগত কৰি তেখেতে বৰ্তমান লোকগীতৰ চৰ্চা কৰি আছে আপোনাক আমি দেখা পাইছোঁ তিনিটা বাদ্য সংগত কৰি আপুনি লোকগীতৰ চৰ্চা কৰি আছে কেতিয়াৰ পৰা আপুনি কেনেধৰণে অঁ নমস্কাৰ মই আচলতে ক্লাছ ফাইভৰ পৰাই মোটামুটি ধৰক থাকাৰ থাকার পর লোকগানৰ চৰ্চা কৰি আছিলোঁ মই তেতিয়াৰ পৰাই গাইছিলোঁ কিন্তু গাইছিলোঁ যদিও গাই গাই খুব কষ্ট কৰি করে হেজাৰ সাতত মই অনাতার হিচাপে কম্পিটিশ্যন কৰিছিলোঁ তাত অডিশন দিছিলোঁ অডিশ্যনত মই পাছ কৰিলোঁ ৰেকৰ্ডিং হল দুবাৰ ৰেকৰ্ডিং হল দুবাৰ ৰেকৰ্ডিঙৰ পিছত কোভিড নাইন্টিন আহি পেলে কোভিড নাইণ্টিনৰ পিছত আমাৰ এই আকাশবাণী যি প্ৰচাৰ সেইটো বোধহয় চলি আছে কিন্তু ৰেকৰ্ডিঙৰ ক্ষেত্ৰত বন্ধ হৈ গ'ল সেইবেজে ঘৰতে বহি এটা মানে সময় কটাব লগা হৈছে তাৰোপৰি গাঁৱৰ ভিতৰত বা ৰাইজে কেতিয়াবা যে নিমন্ত্ৰণ হিচাপে বিচাৰে তেতিয়া গাঁৱৰ মাজত প্ৰগ্ৰেম কৰি আছোঁ মই আপুনি লোকগীতৰ লগত একেলগে তিনিটা বাদ্য সংগত কৰে দতৰা তপলা আৰু জয়কা কি ধৰণে কৰে কিবা অসুবিধা নহয় নহয় অসুবিধা ঠিক তেনেকুৱা নহয় কিন্তু এটা চৰ্চা কৰি আছোঁ তালকে এখান যদি বুজি পাও যায় তেতিয়া নিশ্চয় অসুবিধা নহয় প্রত্যেকে পারিবো চেষ্টা কইলে কিও নয়ারিবো পারিবো সংগীতৰ প্ৰশিক্ষণ কৰাব লৈছিল নে প্ৰশিক্ষণৰ সময়তে মই মিছা কি হব মই প্ৰশিক্ষণৰ সময় মই ল'বা পাৰা নাই মই ortho পাৰা ভাল পোৰাও বহুত জৰুৰুলা আমাৰ খৰুৱা পৰিবেশ ভাল নহয় পৰিবেশ বেয়াৰ কাৰণে মই আগুৱাই যোৱাত বহুত কষ্ট বৈছো কষ্ট পোৱাৰ কাৰণে মই যেবিলাক কৰিব লাগেছিল মোৰ মনৰ যিখিনি আছিল হেপা সেই হেঁপাখিনি মই পূৰণ কৰিব নোৱাৰিলোঁ তথাপিতো এটা চেষ্টা এটা ৰাইজৰ মাজত দি আছোঁ বয়সকলৈকে হয়তো পঞ্চাছ বছৰৰ পিছত হল নহল চোৱাণৰ পিছত ষাঠিলৈকে কি পাৰোঁ কি নোৱাৰোঁ এনেকৈ গাই যাম বুলি ভাবি আছো আৰু দতৰা বা তবলাৰ কবাত আনুষ্ঠানিক প্ৰশিক্ষণ লৈছিল আনুষ্ঠানিক ঠিক মই প্ৰশিক্ষণ লোৱা নাছিলোঁ যদিও মোক দুজন মান ভাল শিক্ষকে মোক লগ পাইছিল আমাৰ ইয়াতে এজন নিৰঞ্জন দাস বুলি তব্লিক দাৰ আছিল তেওঁ পাঠশালাত পঢ়িছিল বিষাৰত ফাৰ্ষ্ট ক্লাছ পাছ আছিল আৰু আমাৰ এই অঞ্চলত অৱনী ৰয় বুলি এজন মাই ভালাগুৰি এইখিনিত থমনাৰ ওচৰতে তেওঁ শিক্ষক আছে তেওঁ মোক সৰুৰ পৰা লগ পাই তেওঁ কৈছিল মোৰ বদ্ৰাকাৰ সখী আছিল তেওঁ কৈছিল যে তুমি হাৰমনিয়াম শিকা তবলা শিকা তোমাৰ খুব ধুনীয়া তেওঁ লগে মোক খুব এটা উৎসাহ দিছিল কিন্তু মই যেনেকৈ শিকিব লাগিছিল বা মই যেনেকৈ লাগি ভাগি থাকিব লাগিছিল মই ঠিক ঘৰুৱা অসুবিধাৰ কাৰণে এই নোৱাৰিলোঁ তথাপিতো নিজৰ চৰ্চাটো বা কোনোবাক অলপমান বজাই দিবা কেতিয়াবা এটা বজাই দিওঁ আৰু এনেকৈ চলি আছোঁ প্ৰগ্ৰামবিলাক কৰি আছোঁ মাজে মাজে প্ৰগ্ৰাম কৰি আছোঁ নিমন্ত্ৰণী প্ৰগ্ৰেম কৰোঁ এইটো লোকগীত বা লোক সংগীতৰ প্ৰতি মানুহৰ কেনেকুৱা বৰ্তমান আমাৰ আচলতে ক'ব গ'লে আমি এই পাঁচ বছৰমান ছয় বছৰমান হ'ল আমাৰ মানুহখিনিৰ লোকগীতত বা ধৰ্মীয় যিটো লাইন তাত খুব ধুনীয়া গুৰুত্ব দিছে আমি আৰু গুৰুত্ব দিব আৰু মানুহখিনি সকলোৱে ধৰ্মৰ প্ৰতি ৰাপ আমি দেখিছোঁ বেছি এইট্টি পাৰ্চেণ্ট মানুহৰ ধৰ্মৰ প্ৰতি বা বিশ্বাস লগ পায় মানুহে আগুৱাই আহিছে আগতকৈ মানুহৰ সমাদতো লগত অলপমান বেছি বৃদ্ধি পাইছে কিন্তু ইয়াত দেখা গৈছে যে আপুনি দুহেজাৰ সাত চনতে অনাতাৰ শিল্পী হিচাপে স্বীকৃতিপ্ৰাপ্ত হৈছিল কিন্তু তেতিয়াৰ পৰা এতিয়ালৈকে আপুনি ঘৰতে বহি থাকিব লগা হৈছে অনাতাঁৰ বিভাগে আপোনালোকক নিমন্ত্ৰণ একো দিয়া নাই নেকি বৰ্তমান তাৰমানে যেতিয়া ক'ভিড হ'ল ক'ভিডৰ পিছৰ পৰাই আমি এনে জানিব পাৰিছোঁ বোলে চেণ্টাৰ বোলে বন্ধ হয় চবভাগে আলিমুৰি লাগি গৈছে গতিকে এতিয়াতো আৰু টি ভি প্ৰগ্ৰেমেই চলে মোবাইল প্ৰগ্ৰেম চলে গতিকে আকাশবাণীত তেওঁলোকে কোনোদিন একো খা খবৰ কৰা নাই একো খবৰ পোৱা নাই কাৰণ আমি আকাশবাণী হিচাপে অনাদা হিচাপে আচলতে আমি অলপমান কিবা কিবি আমাৰ খা খবৰো পাব লাগে কিন্তু বোধহয় তেওঁলোকৰ আকাশবাণীৰ কামবিলাক বন্ধই হৈছে নেকি বোধহয় সেইকাৰণে আমাক একো খবৰ পাতি জনা নাই আৰু টকা পইচাৰ ফালৰ পৰাও আমি কোনো ধৰণৰ নাপাওঁ পইচা শিল্পী পেঞ্চনৰ কাৰণে অঁ শিল্পীৰ পেঞ্চনৰ আচলতে মই প্ৰথম যোগাযোগ বৰ্তমান কৰা নাই আৰু ঠিক যোগাযোগৰ সেনে এটা হেৰি পোৱা নাছিলোঁ এতিয়া নিশ্চয় পাম লাহে লাহে হয় অতি গুৰুত্বপূৰ্ণ বিষয় যে যিহেতু এইগৰাকী কৈলাশ নাথ এগৰাকী অনাতাঁৰ শিল্পী কিন্তু দুই হাজাৰ সাত চনৰ পিছৰে পৰা আজিলৈকে কিন্তু অনাতাৰ যি বিভাগ এই বিভাগে আকাশবাণী দূৰদৰ্শন কেন্দ্ৰই এতিয়ালৈকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই যাৰ ফলত এইগৰাকী শিল্পী এতিয়াও প্ৰচাৰ বিমুখ হৈ আছে